প্ৰদীপ দত্ত ৰায় পাগল হল পাগল মানুহে যি কি কথা কৈ থাকিলে ইমান উত্তৰ দিব নালাগে কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে দেখা যাব সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইমান লাইচেন্স ল'ব দিয়া নাই তথাপিতো কৈছোঁ পাগলে যি কথা কয় পাগলে যি কথা কয় আন্দোলন আন্দোলন নকৰিলে ভাবে যে আৰু ৰাজনীতি কৰাৰ কোনো ৰাস্তা নাই আন্দোলন কৰি এবাৰ ইলেকশ্যন ঘাৰিছে এবাৰ আন্দোলন কৰিলে নাকিয়া হৈ যাব নিশ্চিন্ত হৈ যাব এবাৰ আন্দোলন কৰি দুটা সমষ্টিত হাৰিছে এবাৰ কতো সমূল সমষ্টিত উঠিব নিদিব মানুহে ভগাই দৌৰাই দৌৰাই খেদিব।